Ah. Up. Ja. Ja. Ja, ey. Ja. Ja. এখানে মোৰ নতুন পিক ফাৰ্ম হয়। এইটো ৰুম মই নতুনকৈ বনাইছোঁ। ইয়াত আকৌ মই পোৱালিবোৰ ৰাখিবৰ কাৰণে ষ্টক কৰিবৰ কাৰণে এইটো নতুনকৈ বনোৱা হৈছে। আজি এসপ্তাহ হ'ল। ইয়াত চব কেনেদৰে বনাইছোঁ। এইবিলাক লোহাৰ গেট লগাই দিছোঁ। এখন লোহাৰ গেট লগাই দিছোঁ ধুনীয়াকৈ। এইটো দানা পাত্ৰ আৰু লগত আছে এইটো পানীৰ পাত্ৰ আছে। একেলগতে বনোৱা হৈছে। বাকী এইবিলাক গেট লগাব আছে। এইবোৰ আগতে বনোৱাটো গেট লগোৱা নাই বৰ্তমান। লগাম লাহেকৈ। 3খন গেট এতিয়াও বাকী আছে লগাবলৈ মোৰ। পিছত লাহেকৈ লগাম। এইটো মই নতুনকৈ সেইটো মই আপোনাৰ 8 ফুট বাই বহলটো আছে 8 ফুট আৰু দীঘলটো আছে এই ৰুমটো 16 ফুট দীঘল আছে।